কৃষক মুক্তি সংগ্রাম সমিতির নেতা অখিল গগৈ জামিন মঞ্জুর। 30,000 টাকা জামিন আমানতর বিনিময় প্রদান করা হয়েছে এই জামিন। জামিন মঞ্জুর করে এনআই আদালতে। এনআই আদালতের রায়ের বিরুদ্ধে আদালতের দ্বারস্থ এনআই। আজি গুৱাহাটী উচ্চ ন্যায়ালয়ত নিয়াৰ ফালৰ পৰা এপিল কৰা হৈছিলে যিটো এক্সটেনশ্যনৰ পিটিশ্যনখনক লৈ। সেই পিটিশ্যনখন এতিয়া ইতিমধ্যে শুনানি হৈছে হাইকোৰ্টত আৰু হাইকোৰ্টে সেইখনত নটিচ ইছ্যু কৰিছে বুলি আমি জানিব পাৰিছোঁ। কোনো স্থগিতাদেশ দিয়া নাই বুলি ইতিমধ্যে আমি জানিব পাৰিছোঁ। মুখ্য গোচৰটো আছিলে অখিল গগৈ যিটো মাওয়িষ্টৰ এলিগেশ্যন লগাইছিলে নিয়াৰ যিটো গোচৰ এইটোৱে আছিলে। তাৰপিছত ক্ৰাইম ব্ৰাঞ্চৰ ওচৰত এটা গোচৰ আছে অখিল গগৈত, সেইটো হাইকোৰ্টত বেইল পিটিশ্যন ফাইল কৰা হৈছে। আৰু অসমত কেইবাখনো FIR দিয়া হৈছিলে। যোৰহাটত ইতিমধ্যে অখিল গগৈ বেইল পাইছে আৰু শিৱসাগৰ জিলাতো FIR আছে বুলি আমি জানিব পাৰিছোঁ। গতিকে চৌন এৰেষ্ট কিন্তু বহুত কেছত কৰা নাই। গতিকে যদি চৌন এৰেষ্ট নকৰে অখিল গগৈ অতি সোনকালে খুব কম দিনৰ ভিতৰত মুকলি আকাশৰ তললৈ আহিব পাৰে বুলি আমাৰ সম্ভাৱনা। 90 দিনৰ অতিৰিক্ত সময় বিচাৰিছিল NIA। 90 দিনৰ চাৰ্জশ্বীট দাখিল কৰিব নোৱাৰিলে NIA। মাওবাদীৰ লগত জড়িত থকা সন্দেহত কাৰাৰুদ্ধ কৰি ৰখা হৈছিল অখিল গগৈ। অখিল গগৈ হৈ আদালতত যুক্তি দৰ্শাইছিল জ্যেষ্ঠ অধিবক্তা জিয়াউল কামাৰে। আজি আদালতত অখিল গগৈ হৈ মুখ্যভাৱে জ্যেষ্ঠ অধিবক্তা জিয়াউল কামাৰে আৰ্গুমেণ্ট কৰিছিল আৰু তেখেতক এছিষ্ট কৰিছিল শান্তনু বৰঠাকুৰ। নিউজ ডেস্ক ৰিপৰ্ট ইনচাইড এনি।